Hello guys, welcome to YouTube channel Technical Gaoliya. বন্ধু-বান্ধৱীসকল আজি ভিডিঅ'টো মাধ্যমে তোমালোকৰ বাবে এক গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈ আহিছোঁ যিসকলে পলিটেকনিক 2021 এডমিশ্যন টেষ্ট দিছিলে। বন্ধু-বান্ধৱীসকল তোমালোকে নিশ্চয়কৈ গম পাইছা ফাৰ্ষ্ট কাউন্সেলিং শেষ হৈ গৈছে, বহুতেই সিট পাইছে, কিন্তু এটা কথা হৈছে ফাৰ্ষ্ট কাউন্সেলিঙত বহুতেই আকৌ কাউন্সেলিং কৰা নাই, আচলতে ডকুমেণ্ট পৰ্যন্ত আচলতে আপলোড কৰা নাই, কিন্তু বহুতে আকৌ ভাবি আছে এতিয়া আকৌ কাউন্সেলিং সেকেন্ড কাউন্সেলিং যেহেতু ষ্টাৰ্ট হৈছে, তো সেকেন্ড কাউন্সেলিঙত ডকুমেণ্ট আপলোড কৰিব পাৰিম নে নাই আৰু যদি পাৰিম কেনেকৈ পাৰিম, এই এনেকুৱা ধৰণৰ কুৱেশ্যন কৰি আছে। আজি এই ভিডিঅ'টোৰ মাধ্যমে তোমালোকক ষ্টেপ বাই ষ্টেপ আচলতে সেকেন্ড কাউন্সেলিঙত আচলতে কাউন্সেলিংটো কেনেকৈ কৰিবা, যিসকলে ডকুমেণ্ট ইতিমধ্যে আপলোড কৰা নাই তেওঁলোকেও নতুনকৈ ডকুমেণ্ট আপলোড কৰিব পাৰিবা, মানে ফুল্লি কাউন্সেলিং আচলতে ফাৰ্ষ্ট কাউন্সেলিঙৰ দৰেই। তো এনেকুৱা ধৰণৰ কথা আচলতে কেনেকৈ তোমালোকে এই ডকুমেণ্টবোৰ আপলোড কৰিবা তোমালোকক কৈছোঁ। তো তোমালোকে প্ৰথমতে দ্বিতীয় ৱেবছাইটত আহিবা, দ্বিতীয় ৱেবছাইটত অহাৰ পিছত লগইনত মাৰিবা, ঠিক আছে। তোমালোকে লগইনটো গমে পাইছা, লগইনত তোমালোকে কি দিব লাগিব, ইয়াতে ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো তোমালোকে দি আচলতে লগইন কৰি ল'বা। মই ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থ দি লগইন কৰি লৈছোঁ, তোমালোকক দেখুৱাইছোঁ। সো বন্ধুসকল মই ইয়াতে ৰোল নাম্বাৰ আৰু ডেট অফ বাৰ্থটো আচলতে দি লগইন কৰি লৈছোঁ, তোমালোকে চাব পাৰিছা। লগইন কৰাৰ পিছত তোমালোকে এনেকুৱা পেজ পাবা, তোমালোকে চাব পাৰিছা। তো এনেকুৱা ধৰণৰ এই ষ্টুডেণ্টজনে আচলতে ফুল্লি আচলতে কাউন্সেলিঙো কৰা নাছিলে, ফাৰ্ষ্ট কাউন্সেলিঙো কৰা নাছিলে, সেইকাৰণে কোনো এলটমেণ্ট লেটাৰত আচলতে তেওঁ ফাৰ্ষ্ট ৰাউণ্ডতো পোৱা নাই চিট, ছেকেণ্ড ৰাউণ্ডতো পোৱা নাই, কিয়নো আচলতে সি ডকুমেণ্টে আপলোড কৰা নাই। ইয়াতে তোমালোকে চাবই পাৰিছা এপ্লিকেশ্যন চামাৰি সিটো আপলোড কৰা নাই আচলতে, তাৰপিছত ফিল্ড আপলোড ফাইল আপলোড এইটোও কৰা নাছিলে, তাৰপিছত ফিলিং আপ প্ৰিফাৰেঞ্চ এড কৰাই নাই যিহেতু ডকুমেণ্ট আপলোড কৰা নাই, এনেকুৱা ধৰণৰ কথা। তাৰপিছত প্ৰিভিউ কৰা নাই। তো আজি এই ভিডিঅ'টোৰ মাজেৰে তোমালোকক জনাম যিসকলে প্ৰিফাৰেঞ্চ এড মানে আচলতে কাউন্সেলিঙো কৰা নাছিলে, নতুনকৈ কাউন্সেলিং ছেকেণ্ড কাউন্সেলিঙত আচলতে সকলোবোৰ ডিটেইলছ দিব, কেনেকৈ দিব তোমালোকক দেখুৱাইছোঁ। তো তোমালোকে এনেকৈ দিয়াৰ লগে লগে তোমালোকে চাব পাৰিবা ডাইৰেক্টলি 2 নম্বৰ বা 1 নম্বৰত ওপৰত শ্ব' কৰিব চাব পাৰিছে, ইয়াতে তোমালোকে চাব পাৰিবা 1 নম্বৰটো যিহেতু ব্লেংক হৈছে 1 নম্বৰটো ফিল কৰিব লাগিব, আৰু ফিলটো কেনেকৈ কৰিবা তোমালোকক দেখুৱাইছোঁ। এইবিলাক সকলোবোৰ কিন্তু মেণ্ডেটৰী হয়, ঠিক আছে। তো 1 নম্বৰটো ৰাইট চিন আছে মানে এইটো ফিল কৰা আছে, তাৰপিছত 2 নম্বৰটো কৰা নাই, 3 নম্বৰটো কৰা নাই, 4 নম্বৰটো কৰা নাই, এইটো কৰিব লাগিব। তো 1 নম্বৰটো আচলতে কেনেকৈ যাবা, 1 নম্বৰটো যিহেতু তোমালোকৰ কি আছে এপ্লিকেশ্যন চামাৰিটো তোমালোকে গবেক যদি মাৰা, গবেক মৰাৰ পিছত ইয়াতে সকলোবোৰ ডিটেইলছ আচলতে আগতে যিবোৰ দিছিলা এইবোৰ ডিটেইলছ সকলোবোৰ আছে, ইয়াতে তোমালোকে চাবই পাৰিছা। ইয়াতে তোমাৰ ৰোল নাম্বাৰ তাৰপিছত এড্ৰেছ সকলোবোৰ আছে, ইয়াতে তোমালোকে চাব পাৰিছা। তো সকলোবোৰ দিয়াৰ পিছত এইটো যিহেতু ফাৰ্ষ্ট কাউন্সেলিং নহয় আচলতে, এইটো যেতিয়া তুমি ফৰ্ম ফিল আপ কৰিছা তেতিয়াই দিয়া হৈছিলে, সেইকাৰণে এইটো 7 কণ্টিনিউ আছে। কণ্টিনিউ মৰাৰ পিছত কি হ'ব তোমালোকে চাব পাৰিবা, তোমালোকে অকণমান ৱেইট কৰিবা, তোমালোকে চাব পাৰিবা। তাৰপিছত তোমালোকৰ নেক্সট ষ্টেপটো আহিব তোমালোকৰ 2 নম্বৰ ষ্টেপ, ঠিক আছে। 2 নম্বৰ ষ্টেপত তোমালোকে কি কৰিব লাগিব, আপলোড ৰিকুৱাৰ্ড ডকুমেণ্টছ। তো আপলোড ৰিকুৱাৰ্ড ডকুমেণ্টছত আপোনালোকে কি দিব লাগিব ইয়াতে তোমালোকে চাব পাৰিবা। ইয়াতে তোমালোকে চাব পাৰিছা প্ৰথমতে কালাৰ্ড পাছপোৰ্ট ফটো এইটো দিয়াই আছিলে। তো এনেকুৱা ধৰণৰ ডকুমেণ্টছ যিবোৰ দিয়া নাছিলে সেইবোৰ আকৌ দিব লাগিব, কেনেকৈ দিব লাগিব সকলোবোৰ তথ্য তোমালোকক জনাম। ভিডিঅ'টো সম্পূৰ্ণ চাব, প্ৰথমৰ পৰা শেষলৈ চাব তোমালোকে। চ' ইয়াতে শ্ব' কৰি আছে তোমালোকৰ পাছপোৰ্ট ফটোটো ই দিছিলে, যাৰ আচলতে মই চেক কৰি আছোঁ ৰোল নাম্বাৰ লগইন কৰি। তেওঁ আচলতে ফাৰ্ষ্ট কাউন্সেলিঙত কোনো ডকুমেণ্টো দিয়া নাই, কাউন্সেলিং কৰা নাই। তাৰপিছত ইয়াতে আপলোড ছিগনেচাৰটো আগতে দিয়া আছিলে যেতিয়া ফৰ্ম ফিল আপ কৰিছিলে। নেক্সট কি দিব লাগিব, এজ প্ৰুফ চাৰ্টিফিকেট। এজ প্ৰুফ চাৰ্টিফিকেট কি তোমালোকে দিবা, তোমালোকে এডমিট কাৰ্ডো দিব পাৰা, বা তোমালোকৰ লিখা আছে এডমিট কাৰ্ড পাছ চাৰ্টিফিকেট অফ 10th ষ্টেণ্ডাৰ্ড, ইয়াতে ৰিকুৱাৰ্ড কৰাই আছে, এডমিট কাৰ্ড অৰ পাছ চাৰ্টিফিকেট, ঠিক আছে। তোমালোকে এই দুটাৰ ভিতৰত এটা দিব লাগিব। কেনেকৈ দিবা, তোমালোকে ডাইৰেক্টলি এই ক্লিক হেয়াৰ আপলোড যে আছে ইয়াতে তোমালোকে ক্লিক কৰি তোমালোকে আগতে পিকচাৰটো মাৰি ল'বা, ডাইৰেক্টলি তোমালোকে JPG ফৰ্মতো দিব পাৰা বা PDF ফৰ্মতো দিব পাৰা। ইয়াতে তোমালোকে লিখা আছে EWS চাৰ্টিফিকেট, তুমি যদি EWS যদি হৈ থাকা তেনেহ'লে EWSটো দিবা। ইয়াতে আকৌ লিখা আছে ইফ ইউ হেভ এপ্লাইড ফৰ দ্য চাৰ্টিফিকেট ইউ কেন আপলোড দ্য এপ্লিকেশ্যন ৰিচিপ্ট, ঠিক আছে। তুমি যদি আচলতে এতিয়া অৰিজিনেল কপিটো যদি নাই তেনেহ'লে তুমি আকৌ এপ্লিকেশ্যন ৰিচিপ্টটো ইয়াতে দিব পাৰিবা, ঠিক আছে। তো সকলোবোৰ পাৰিবা। ইয়াতে কি লিখা আছে, অৰিজিনেল চাৰ্টিফিকেট ফ্ৰম দ্য ইছুইং অথৰিটি এজ পাৰ দ্য গভৰ্ণমেণ্ট অফ আছাম, ঠিক আছে। তো EWS চাৰ্টিফিকেটটো যদি থাকে, যিহেতু এইটো মই জেনেৰেল কাষ্টৰ এজন ষ্টুডেণ্টৰ চেক কৰি আছোঁ, তোমালোকৰ যদি SC ST থাকে তেনেহ'লে তোমালোকৰ কাষ্ট চাৰ্টিফিকেটো তাতে শ্ব' কৰিব, যিহেতু এখেতৰ আচলতে জেনেৰেল কাষ্টৰ আচলতে কোনো বেলেগ কাষ্ট চাৰ্টিফিকেট নালাগে। EWS যদি থাকে EWSটো আচলতে ইয়াতে দিব লাগিব। তাৰপিছত তোমালোকে চাব পাৰিছা তলত যদি স্ক্ৰল ডাউন কৰি ক্লাছ 10 SSLC মাৰ্কশ্বিট। চ' ক্লাছ 10 যিসকলৰ আচলতে CBSE বৰ্ড তেওঁলোকৰ ক্লাছ 10 হ'ব, আৰু SSLC মাৰ্কশ্বিট মানে আচলতে যিহেতু আচলতে তোমাৰ সেৱা বৰ্ড, ঠিক আছে। ইয়াতে তোমালোকে ক্লিক হিয়াৰ যে আছে, ক্লিক হিয়াৰ টু আপলোড, তাতে ক্লিক কৰি আচলতে তুমি আচলতে তোমাৰ যিবোৰ মাৰ্কশ্বিট আছে সেইবোৰ মাৰ্কশ্বিটো তুমি দিব লাগিব। ইয়াতে ভালদৰে উল্লেখ কৰা আছে 40% মাৰ্কছ ইন এভাৰেজ, ইয়াতে তোমালোকে চাব পাৰিছা 40 মাৰ্কছ ইন এভাৰেজ ইন মেথমেটিক্স এণ্ড
সায়েন্স ফৰ জেনেৰেল কেণ্ডিডেটছ ঠিক আছে তাৰপিছত 30% মাৰ্কছ ইন এভাৰেজ ইন মেথামেটিক্স এণ্ড সায়েন্স ফৰ HC কেণ্ডিডেট এণ্ড 33 মাৰ্কছ ইন এভাৰেজ ইন মেথামেটিক্স এণ্ড সায়েন্স ফৰ ST কেণ্ডিডেট এতিয়া তোমালোকৰ ভাগ আছে তোমালোকৰ যদি ইয়াতকৈ কম থাকে তেনেহ'লে কিন্তু তোমালোকে চিট নাপাবা তো তাৰপিছত লিখা আছে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট ঠিক আছে ৰিকুৱাৰ্ড ইয়াতে ভালদৰে উল্লেখ কৰা আছে তোমাৰ যদি PRC-টো নাই ঠিক আছে PRC-টো নাথাকিলেও ইয়াতে তোমাৰ ইয়াতে লিখা আছে চাৰ্টিফিকেট ৱেইট তোমালোকক কৈ আছোঁ ইয়াতে পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেট অফ আছাম অফ দ্য কেণ্ডিডেট অ'ৰ এপ্লাইড ৰিচিভ মানে এপ্লিকেশ্যন যিটো ৰিচিভ আছে তাৰপিছত ফৰ প্ৰফেশ্যনেল চিলেকশ্যন ঠিক আছে তো এইটো দিব লাগিব তোমালোকৰ তাৰপিছত ফৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়িজ ধৰি লোৱা তোমালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট এমপ্লয়ি হৈ থকা তুমি যদি বেলেগ ৰাজ্যৰ হৈ থকা তোমাৰ দেউতাৰ চাকৰি অসমত কৰে তো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ চাকৰি সূত্ৰে যদি তুমি অসমত আছা তেনেহ'লে তোমাৰ PRC নালাগিব তো তোমাৰ এটা প্ৰুফ লাগিব তেতিয়া কি প্ৰুফ লাগিব এমপ্লয়িজ পাৰ্মানেণ্ট ৰেচিডেন্ট certificate must be from the outside state of Assam of the candidate for father's PRC ঠিক আছে তো তেওঁৰ দেউতাৰ PRC ধৰি লোৱা তোমাৰ যিটো ৰাজ্যৰে নহওক কিয় ধৰি লোৱা ৱেষ্ট বেংগল দিল্লী য'ৰ পৰাই নাথাকা তোমালোকে যদি তোমালোকৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টত চাকৰিৰ সূত্ৰে তুমি অসমত আছা তেনেহ'লে তোমাৰ দেউতাৰ PRC-টো লাগিব ঠিক আছে তাৰপিছত আণ্ডাৰটেকিংটো তোমালোকে কি কৰিবা আণ্ডাৰটেকিংটো প্ৰথমতে আগৰ ভিডিঅ'ত তোমালোকে কৈছোঁৱে আণ্ডাৰটেকিংটো কি বস্তু তো আণ্ডাৰটেকিংটো এতিয়া এটা তোমালোকে ফৰ্মটো ইয়াৰ পৰা ডাউনলোড কৰিব লাগিব ইয়াতে তোমালোকে ভালদৰে লিখা আছে চাব পাৰিছা ক্লিক হিয়াৰ ফৰ ডাউনলোড ইয়াতে তোমালোকে ক্লিক কৰাৰ লগে লগে আণ্ডাৰটেকিং এটা ফৰ্ম ডাউনলোড হ'ব সেই ফৰ্মটো তোমালোকে কম্পিউটাৰত হয় তোমালোকে প্ৰিণ্টাৰ মেচিনৰ হয় আচলতে প্ৰিণ্ট আউট কৰি ল'বা প্ৰিণ্ট আউট কৰি ফিজিকেলি তোমালোকে সেইটো ফিল আপ কৰিব লাগিব ফিল আপ কৰি আচলতে ইয়াতে আণ্ডাৰটেকিং PDF আচলতে দি দিবা ইয়াতে ঠিক আছে তো ইয়াতে দিয়াৰ পিছত তোমালোকে কি কৰিব লাগিব তলত আৰু এটা কি আছে তলত তোমালোকে চাব পাৰিছা গেপ চাৰ্টিফিকেট ইফ ৰিকুৱাৰ্ড ঠিক আছে যদি তোমাৰ গেপ থাকে এতিয়া কোনবিলাকৰ গেপ থাকিব ধৰি লোৱা তুমি পঢ়া বাদ দি এবছৰ দুবছৰ বহি আছা তুমি কোনো পঢ়া শুনা কৰা নাই সেই ক্ষেত্ৰত তোমালোকে কিন্তু গেপ চাৰ্টিফিকেট দিব লাগিব আৰু গেপ চাৰ্টিফিকেটটো তোমালোকে যদি পাব বিচাৰা তেনেহ'লে তুমি কমেণ্টত ছেকশ্যনত জনোৱা মই তোমালোকক পাৰ্চনেলি তোমালোকক কণ্টেক্ট কৰি তোমালোকক দিব পাৰিম ঠিক আছে তাৰপিছত ইয়াতে তোমালোকে চাব পাৰিছা সকলোবোৰ ছেভ এণ্ড কণ্টিনিউ মাৰিব লাগিব ঠিক আছে ছেভ এণ্ড কণ্টিনিউ মৰাৰ পিছত কি কৰিব লাগিব তোমালোকক দেখুৱাইছোঁ ছেভ এণ্ড কণ্টিনিউ মৰাৰ পিছত তোমালোকৰ ডাইৰেক্টলি গুচি যাব তোমালোকৰ 3 নম্বৰত ঠিক আছে 3 নম্বৰত গুচি যোৱাৰ পিছত যিহেতু ইয়াতে তোমালোকক দেখুৱাইছোঁ যিহেতু ইয়াতে ফৰ্ম ফিল আপ কৰা নাই সেইকাৰণে ছেভ এণ্ড কণ্টিনিউ নহ'ব তাৰপিছত তোমালোকৰ ছেভ এণ্ড কণ্টিনিউ কৰাৰ পিছত ফিলিং আপ অৰ প্ৰিফাৰেঞ্চ ঠিক আছে তো প্ৰিফাৰেঞ্চবোৰ কেনেকৈ এড কৰিব লাগিব সেইটো তোমালোকক দেখুৱাইছোঁ তোমালোকে অকণমান ৱেইট কৰিবা এই আচলতে প্ৰথমতে ডকুমেণ্টটো আপলোড কৰিবা ডকুমেণ্টটো আপলোড কৰাৰ পিছত তোমালোকে ফিলিং আপ প্ৰিফাৰেঞ্চ ঠিক আছে ফিলিং আপ প্ৰিফাৰেঞ্চ কৰাৰ পিছত প্ৰিভিউ ফৰ্ম তাৰপিছত ফাইনেল ছাবমিট কৰিবা এই দুটা ষ্টেপ মই বেলেগ এটা ষ্টুডেণ্টৰ পৰা মই দেখুৱাইছোঁ কাৰণ যিহেতু এই ষ্টুডেণ্ট আচলতে এতিয়াও ডকুমেণ্ট আপলোড কৰা নাই ডকুমেণ্ট আপলোড কৰিলে আচলতে হেৰি হ'ব প্ৰিফাৰেঞ্চ এড কৰিব পাৰিব চ' মই তোমালোকক দেখুৱাইছোঁ তোমালোকে ৱেইট কৰিবা তোমালোকক দেখুৱাম আন এজনৰ ৰোল নম্বৰ লগ ইন কৰি তোমালোকক দেখুৱাম আচলতে প্ৰিফাৰেঞ্চবোৰ কেনেকৈ এড কৰিব লাগে চ' তোমালোকে ডকুমেণ্টবোৰ আপলোড কৰাৰ পিছত এনেকুৱা ধৰণৰ তোমালোকে 3 নম্বৰ ষ্টেপ যিটো আছে প্ৰিফাৰেঞ্চ কৰিব লাগিব তো এপেণ্ড নিউ প্ৰিফাৰেঞ্চ ইয়াতে তোমালোকে প্ৰিফাৰেঞ্চ এড কৰিব লাগিব ঠিক আছে তো প্ৰিফাৰেঞ্চটো এড কৰাৰ কাৰণে তোমালোকে ডাইৰেক্টলি ইয়াতে তোমালোকে চিটবোৰ চেক কৰিব পাৰিবা কোন পলিটেকনিকত চিট আছে এইবোৰ কৰাৰ পিছত তললৈ যদি স্ক্ৰল ডাউন কৰা তোমালোকে প্ৰিফাৰেঞ্চ এড এনেকুৱা অপশ্যন পাই যাবা ঠিক আছে তো এইটো তোমালোকক দেখুৱাইছোঁ প্ৰিফাৰেঞ্চ এড এনেকুৱা অপশ্যন পাই যাব ইয়াতে তোমালোকৰ কলেজবোৰ তোমালোকে চাৰ্চ দিবা চাৰ্চ দি ব্ৰাঞ্চ ৱাইজ তোমালোকে আচলতে এইটো আচলতে হেৰি কৰি দিবা সিলেক্ট কৰিবা তাৰপিছত এটাতকৈ আচলতে বেছি তোমালোকে যদি প্ৰিফাৰেঞ্চ এড কৰিব বিচাৰা এড কৰি যাবা তোমালোকে এড কৰাৰ পিছত যিমানটা তোমাৰ বিচাৰা সিমানটা আচলতে প্ৰিফাৰেঞ্চ এড কৰিব পাৰিবা চ' বন্ধুসকল তোমালোকে আশা কৰিলোঁ বুজি পেলাই যিসকলে ফাৰ্ষ্ট কাউন্সেলিং এতিয়াও কৰা নাই বা আচলতে ফাৰ্ষ্ট কাউন্সেলিঙত কাউন্সেলিং কৰিছিলা কিন্তু কিবা বিশেষ কাৰণত আচলতে ৰিজেক্ট কৰিছা তোমালোকে ৰিজেক্ট কৰাৰ পিছত আচলতে ডকুমেণ্ট কিছুমানে আকৌ দিয়া নাছিলে এনেকুৱা ক্ষেত্ৰত আচলতে ছেকেণ্ড কাউন্সেলিঙত আকৌ ডকুমেণ্টবোৰ আপলোড দিবলগীয়া হৈছে তো ছেকেণ্ড কাউন্সেলিং আচলতে কেনেকৈ ডকুমেণ্ট আপলোড কৰিবা তাৰপিছত প্ৰিফাৰেঞ্চ কেনেকৈ এড কৰিবা এই সম্পৰ্কে আজি ভিডিঅ'টো বনাইছিলোঁ আশা কৰিলোঁ ভিডিঅ'টো বুজি পালা ভিডিঅ'টো ভাল লাগিছে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা কাৰণ এই চেনেলটো আচলতে তোমালোকে নিশ্চয়কৈ গম পোৱা যিবোৰ ভিডিঅ' বনাওঁ তোমালোকৰ খুবেই আচলতে ইম্পৰ্টেণ্ট আচলতে পলিটেকনিক সেইকাৰণে পলিটেকনিকৰ ভিডিঅ'বোৰ তোমালোকে শ্বেয়াৰ কৰিবা তোমাৰ বন্ধুবৰ্গলৈ এণ্ড চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ এই চেনেলটোৰ জৰিয়তে তোমালোকে নিশ্চয়কৈ গম পোৱা পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ সমস্যা বা সকলো ধৰণৰ ইনফৰমেশ্যন নিয়মিতভাৱে আপডেট দিয়া হয় তোমালোকে এই চেনেলটো ফ'ল' কৰিবা এণ্ড আজিৰ ভিডিঅ'টো তোমালোকে চোৱাৰ বাবে বহুত ধন্যবাদ জনাইছোঁ থেংক ইউ ছ' মাছ বাই বাই